হয় বন্ধুসকল, ইতিমধ্যে আসাম এগ্রিকালচারেল ইউনিভাৰ্চিটি অর্থাৎ অসম কৃষি বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা UGPG আৰু PhD 2019-20 ছেশ্যনৰ বাবে অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে। ইয়াৰ বাবে আপোনালোকে যাব লাগিব AAU.ac.in ৱেবছাইটটোত। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, আপুনি যদি এই চেনেলটো নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হোৱা বুলি ভাবিছে তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি কিবা সুধিবলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয়কৈ জনাব, মোৰ যদি জ্ঞাত থাকে আপোনালোকক নিশ্চয়কৈ জনাই দিম। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধুসকল, আসাম এগ্রিকালচারেল ইউনিভার্সিটি অর্থাৎ অসম কৃষি বিশ্ববিদ্যালয়ের UG বা PG বা PhD বাবে এপ্লাই করবলে হলে আপনার প্রথমে ওয়েবসাইটত যাব লাগিব। ওয়েবসাইটত যার পাছত ইয়াত দেখা পাইছে দ্য অনলাইন এপ্লিকেশন পোর্টেল ফর দ্য এডমিশন অব UG PG এন্ড PhD ফর দ্য সেশন অব 2019-20, ইয়াত আপনাদের ক্লিক করে দিব লাগিব। ইয়াত আপোনালোকে দেখা পাইছে এডমিশ্যন 2019 অ'পেন এপ্লাই নাও, ইয়াত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ পাছত ইয়াত আহিছে ফাইণ্ড এ কোৰ্চ নিউ এপ্লিকেণ্ট, ইয়াত উল্লেখ কৰিছে নিউ এপ্লিকেণ্টৰ বাবে পাছপৰ্ট ফটোগ্ৰাফ আৰু ছিগনেচাৰ লাগিব ৰেজিষ্ট্ৰেশ্যন কাৰণে। তাৰপিছত দেখা পাইছে ইয়াত IAM নিউ কেণ্ডিডেট, ফাইণ্ড এ নিউ কোৰ্চ ফৰ মি দিয়া আছে। তাৰপিছত ইয়াত অলৰেডি ৰেজিষ্টাৰৰ কাৰণে দিয়া আছে, একাউণ্ট লগইন কৰিব লাগিব। ইয়াত ইম্পৰ্টেণ্ট ডেটসমূহ দিয়া আছে, ইছ্যু অফ এপ্লিকেশ্যন ফৰ অল কোৰ্চৰ 2019-20 ডেটটো দিয়া আছে 4 মে 2019, লাষ্ট ডেট দিয়া আছে ভেট 2019ৰ বাবে 31 মে 2019, লাষ্ট ডেট ফর অনলাইন এপ্লিকেশন ফর অল কোর্স 2019-20 বাবে দিয়া আছে June 30, 2019। তারপর দিয়া আছে ডেট ফর ভেটেনারি এন্ট্রেন্স টেস্ট ভেট 2019 June 16, 2019, ডিক্লারেশন অফ রিজাল্ট ভেটেনারি এন্ট্রেন্স টেস্ট ভেট 2019 June 25, 2019, ডেট ফর কমন এন্ট্রেন্স টেস্ট CET 2019 ফর PG কোর্স July 8, 2019, মানডে দিয়া আছে, টাইমটো দিয়া আছে 10টাৰ পৰা 12 বজালৈকে। তাৰপিছত দিয়া আছে PG এন্ট্ৰেন্স টেষ্ট ফৰ ফুড ছায়েন্স এণ্ড টেকনলজি, ডেটটো দিয়া আছে 9 জুলাই 2019। তাৰপিছত দিয়া আছে PG এন্ট্ৰেন্স টেষ্ট ফৰ মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন 9 জুলাই 2019। তাৰপিছত দিয়া আছে PG এন্ট্ৰেন্স টেষ্ট ফৰ বায়'কেমেষ্ট্ৰি এণ্ড এগ্ৰিকালচাৰেল কেমেষ্ট্ৰি, দিয়া আছে 10 জুলাই 2019। তাৰপিছত দিয়া আছে এন্ট্ৰেন্স টেষ্ট ফৰ এগ্ৰিকালচাৰেল বা এনিমেল বায়'টেকনলজি PG এণ্ড PhD কোৰ্চৰ বাবে ডেটটো দিয়া আছে 11 জুলাই 2019। তাৰপিছত দিয়া আছে এন্ট্ৰেন্স টেষ্ট ফৰ PhD কোৰ্চ টু বি কণ্ডাক্ট বাই ৰেচপেক্টিভ ডিপাৰ্টমেণ্ট July 12, 2019। যেহেতু আপোনালোকে নতুন কেণ্ডিডেট, গতিকে আপোনালোকে ইয়াত IAM নিউ কেণ্ডিডেটত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ পাছত ইয়াত দেখা পাইছে এই বেচেলৰ ডিগ্ৰী কোৰ্চ, আৰু ইয়াত দিয়া আছে এই পোষ্ট গ্ৰেজুৱেট কোৰ্চ, মাষ্টাৰ্ছ এণ্ড PhD কোৰ্চ। আপোনালোকে বেচেলৰ ডিগ্ৰী কোৰ্চত ক্লিক কৰি দিব লাগিব। তাৰপিছত দেখা পাইছে ইয়াত কেইটামান অপশ্যন আহিছে, মই প্ৰথম অপশ্যনটোতে ক্লিক কৰি দিছোঁ। তাৰপিছত ইয়াত আহিছে ডু ইউ ৱান্ট টু ৰেজিষ্টাৰ ফৰ ফেট 2019, ইয়াত ইয়েছ কৰি দিছোঁ। ইয়েছ কৰি দিয়াৰ পাছত ইয়াত আহিছে যে এক্সাম চেণ্টাৰ ছিলেক্ট কৰিব লাগে, আৰু তাৰপাছত দিব লাগিব প্ৰচিড ফৰ ৰেজিষ্ট্ৰেশ্যন। ইয়াত মই এক্সাম চেণ্টাৰটো ছিলেক্ট কৰি দিছোঁ। তাৰপাছত প্ৰচিড ফৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিছোঁ।
ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে দেখা পাইছে প্লিজ চাইন আপ বুলি অপশ্যন এটা আহিছে। তাৰপাছত ইয়াত ফৰ্ম এখন আহিছে, ফৰ্মখনত প্ৰথমতে দিয়া আছে ফাৰ্ষ্ট নেম, ফাৰ্ষ্ট নেমটো ইয়াত দিব লাগিব। তাৰপাছত ইয়াত মিডিল নেম যদি থাকে মিডিল নেম দিব লাগিব, লাষ্ট নেমটো ইয়াত দিব লাগিব। তাৰপিছত দিয়া আছে ডেট অফ বাৰ্থ, তাৰপিছত দিয়া আছে ফাদাৰ্ছ নেম, তাৰপিছত মাদাৰ্ছ নেম, তাৰপিছত এড্ৰেছ লাইন 1, 2, ষ্টেট দিব লাগিব, পিনক'ড, তাৰপিছত এটা ইউজাৰ নেম দিব লাগিব, এটা পাছৱৰ্ড দিব লাগিব, আৰু পাছৱৰ্ডটো কনফাৰ্ম কৰিব লাগিব, ইমেইল এড্ৰেছটো দিব লাগিব, মোবাইল নাম্বাৰ দিব লাগিব, ফটোগ্ৰাফ দিব লাগিব, ছিগনেচাৰ দিব লাগিব, আৰু ছাবমিট কৰি দিব লাগিব। ছাবমিট হৈ যোৱাৰ পাছত আপোনাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি চাইন ইন কৰি ফৰ্মখন ফিল আপ কৰিব পাৰিব। বন্ধুসকল, যিহেতু মোৰ হাতত কোনো ধৰণৰ কেণ্ডিডেটৰ ডিটেইলছ নাই, গতিকে মই আপোনালোকক এই ফৰ্মখন ফিল আপ কৰি দেখুৱাব নোৱাৰিম, তাৰ বাবে দুঃখিত। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোত আছিলে এইখিনিয়ে, আশা ৰাখিছোঁ আপোনালোকে ভাল পালে, ধন্যবাদ। বন্ধুসকল, ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।